আৰু আহন ভাগবতৰৰ হোৱাৰ আগতেই জোট লাগিছে এতিয়া অসমৰ বিৰোধীৰ ঐক্যমঞ্চত বিৰোধী ঐক্যমঞ্চত জট লগা পৰিলক্ষিত হৈছে সুবিধাজনক সমষ্টিক লৈ টনা আজুৰা লাগিল বিৰোধী দল বিশেষৰ মাজত কংগ্ৰেছে ইতিমধ্যে 14টা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰত্যাখীৰ পৰা আবেদন বিচৰা কাৰ্যয়ে ঐক্যমঞ্চত বাক বিতণ্ডাৰ সৃষ্টি কৰাৰ পিছতে এবাৰ গুৰুত্বপূৰ্ণ তিনিটাকৈ সমষ্টি দাবী কৰিলে মিত্ৰগোষ্ঠীৰ অন্যতম সহযোগী দল আম আদমি পাৰ্টীয়ে দেওবাৰে পুৱাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ঘৰ ওলাল আম আদমি পাৰ্টীৰ নেতৃত্ব আপৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰীৰ নেতৃত্বত যোৱা দলটোৱে দাবী কৰিলে তিনিটা সমষ্টি ক্ৰমে গুৱাহাটী ডিব্ৰুগড় আৰু শোণিতপুৰ আনকি এসপ্তাহৰ ভিতৰত সিদ্ধান্ত জনাবলৈও ভূপেন বৰাক সময় ধৰি দিলে আম আদমি পাৰ্টীৰ নেতৃত্বই বৈঠকৰ অন্তত কি কলে শুনক আম আদমি পাৰ্টীৰ নেতৃত্ব আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আম আদমি পাৰ্টীৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰী ডাঙৰীয়াই আজি আনুষ্ঠানিকভাৱে তেখেতৰ দলৰ সতীৰ্থসকলৰ সৈতে আমাৰ লগত প্ৰাৰ্থিত্ব কেন্দ্ৰিক কথা বতৰা পাতিছে আৰু আমি আমাৰ দলৰ ফালৰ পৰা আমাৰ যিটো প্ৰদেশ কংগ্ৰেছৰ স্থিতি সেইটো আমি তেখেতক কোনো লোক ঢাক নকৰাকৈ স্পষ্টকৈ কৈছোঁ যে কেজৰিৱাল ডাঙৰীয়া আৰু খাৰ্গে ডাঙৰীয়াৰ মাজত যেতিয়া আলোচনা হ'ব তাত যদি ভৱেন চৌধুৰী ডাঙৰীয়া উপস্থিতত মোক মাতে আজি মই যিখিনি কথা কৈছোঁ আমাৰ এ পি চি চি যিখিনি ষ্টেণ্ড সেইখিনি আমি তাতো ক'বলৈ ৰেডি আছোঁ এ আই চি চি আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে যদি আপৰ ক্ষেত্ৰত আমি যিটো স্থিতি লৈছোঁ সেই স্থিতিটোৰ ঊৰ্ধলৈ গৈ পেলাই সিদ্ধান্ত লৈ আমি সেইটো মানি ল'ম বুলি কৈছোঁ ভৱেন চৌধুৰী ডাঙৰীয়াৰ দায়িত্ব তেখেতসকলৰ দিল্লী কেন্দ্ৰীয় নেতৃত্বৰ সৈতে পাতি কেন্দ্ৰীয় নেতৃত্বৰ সৈতে গৈ আমাৰ এ আই চি চি নেতৃত্বৰ সৈতে বহি তাতো যদি সিদ্ধান্ত লয় আমি এ পি চি চিয়ে মানি ল'ম আমাক যদি মানি নিয়ে মাতি নিয়ে আমি আমাৰ স্থিতিটো ইতিমধ্যে লিখিতভাৱে জনাই দিছোঁ আমি কিন্তু একেলগে থকাটো বিচাৰিছোঁ আমি একেলগে ইলেকশ্যন খেলিব বিচাৰিছোঁ আৰু চবৰে আত্মসন্মান স্বাভিমান ৰক্ষা হোৱাটো আমি বিচাৰোঁ আৰু আমি এনেকৈ কেতিয়াও ভবা নাই যে আপে ইলেকশ্যন খেলিব নালাগে আমি আপেও ইলেকশ্যন খেলাটো আমি বিচাৰিছোঁ অসমৰ চাৰিসীমাৰ ভিতৰত আমি যি এয়া আছিল ভূপেন বৰাৰ মন্তব্য আৰু আম আদমি পাৰ্টীৰ নেতা ভৱেন চৌধুৰীয়ে কি মন্তব্য কৰিছিলে আমি দেখুৱাব বিচাৰিছোঁ তাৰিখলৈকে যোৱা কাৰ্যনিৰ্বাহকত আমাৰ সিদ্ধান্ত হৈছে যে আমি তিনিটা ছিটত আপুনি স্পষ্টকৈ কৈছোঁ ডিব্ৰুগড় শোণিতপুৰ আৰু গুৱাহাটীত নিৰ্বাচন খেলিম বুলি আম আদমি পাৰ্টীৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকে সিদ্ধান্ত লৈছে আমি কিয় খেলিব বিচাৰোঁ এনেইটো খেলিব নিবিচাৰোঁ 14টাত আমি পাৰ্টিকুলাৰ তিনিটা নাম কিয় ক'লোঁ সেই তিনিটাত কিয় খেলিব বিচাৰোঁ এই কথাটো আজি আমি তেওঁলোকক জনাইছোঁ আৰু জনোৱাৰ পিছত সিদ্ধান্ত আজি একেবহাতেতো তেওঁলোকে সিদ্ধান্ত দিব নোৱাৰে তেওঁ এটা দলৰ সভাপতি গতিকে তেওঁ আলোচনা কৰি আমাক এই বিষয়ে জনাব আৰু আমি কৈছোঁ যে অহা 1-2 ফেব্ৰুৱাৰীত আমাৰ যিহেতুকে দিল্লীত এই সন্দৰ্ভত সভা আছে গতিকে তাৰ আগতে আমাক কথাটো জনাই দিয়ক তাৰ পিছৰ সিদ্ধান্তটো কি হ'ব আপোনালোকক আগত জনাব পাৰিম আমি দেখিছোঁ তিনিটা আমি খেলিবৰ কাৰণে আমাৰ সংগঠন আছে আৰু আমি তাত যুঁজিব পাৰিম বিজেপিৰ লগত আমি যুঁজিব পাৰিম কাৰণে আমি এই তিনিটা সমষ্টি আছে সেইটোৱে এষ্টাব্লিছ কৰিব লাগিব যে আমি খেলিব পাৰিম নে নোৱাৰিম গতিকে সেই ধৰণৰ আলোচনা চলিছে ইয়াত কোনো ধৰণৰ তেনেকুৱা ধৰণৰ কথা নাই যে চেক্ৰিফাইচ কৰিব খুজিছিলোঁ এতিয়া উদ্যোগ কৰিছিলোঁ তেনেকুৱা ধৰণৰ কথা নাই আৰু ইয়াত কোনো আমাৰ 15টা দলৰ মাজত কোনো ভেদাভেদ নাই দলীয় হিচাপে আমি কি কথা পাতিম আৰু 15টা দল হিচাপে আমি কথা কথাখিনি একেই হ'ব টিকেট কোনে পাব কোনে ইলেকশ্যন খেলিব সেইটো আমাৰ কেন্দ্ৰীয় নেতৃত্বই ঠিক কৰিব সকলোৰে কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বই ঠিক কৰিব আৰু বিৰোধী ঐক্যমত গঠন হৈছে ছিট শ্বেয়াৰিঙৰ কাৰণে নট ফৰ পাৰ্টি পাঞ্জাবৰ বক্তব্য হৈছে বিজেপিক ঘূৰাবলৈ পাঞ্জাবত আম আদমি পাৰ্টীয়ে কাফি যথেষ্ট তাত আৰু বেলেগ দল নহ'লেও কথা নাই কিন্তু তাৰমানে এইটো কথা মানে আমাক বেলেগ দল নালাগে গতিকে এতিয়ালৈ ছিট শ্বেয়াৰিঙত তাতো কনফ্লিক্ট হোৱা নাই আৰু এয়া আছিল আম আদমি পাৰ্টীৰ মন্তব্য উল্লেখযোগ্য যে ইতিমধ্যে ডিব্ৰুগড় সমষ্টি অসম জাতীয় পৰিষদক এক প্ৰকাৰ এৰি দিছিল মিত্ৰগোষ্ঠীয়ে আনকি আনুষ্ঠানিক ঘোষণা হোৱা নাই যদিও অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী হোৱাটো নিশ্চিত হৈছিল আনকি লুৰিণজ্যোতি গগৈয়েও ডিব্ৰুগড়ত আগতীয়াকৈ প্ৰচাৰ আৰম্ভ কৰিছে তেনে সময়তে কিয় হঠাতে শক্তিশালী সাংগঠনিক ভেটি নথকাৰ পিছতো ডিব্ৰুগড়ক লৈ আকুৰ গোচ হ'ল আম আদমি পাৰ্টী এয়া আপৰ পৰিকল্পিত ৰণকৌশল নেকি যদিহে বিচৰা সমষ্টি নাপায় বিৰোধী মিত্ৰজোঁট ত্যাগ কৰিব নেকি আম আদমি পাৰ্টীয়ে তাতে ৰাষ্ট্ৰীয় পৰ্যায়তো ইণ্ডিয়াৰে ব্যৱধান বৃদ্ধি পাইছে আম আদমি পাৰ্টীৰ মুঠতে ৰাষ্ট্ৰীয় পৰ্যায়ৰ দৰে ৰাজ্যিক পৰ্যায়তো লোকসভা নিৰ্বাচনৰ আগতে বিৰোধী মিত্ৰজোঁটৰ মাজত আসন ভাগ বতৰোৱাক সংঘাত সৃষ্টি হোৱাৰ সম্ভাৱনাই এতিয়া দেখা দিছে বিৰোধী ঐক্যত আৰু
যেহেতু দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত আহি পৰিছে এই সমগ্র ঘটনাখন এটা ব্রেকিং নিউজ আহি পৰিছে কংগ্ৰেছ অসম জাতীয় পৰিষদ ৰাইজৰ দলৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে বৈঠকত অংশ গ্ৰহণ কৰিছে এপিসিসিৰ সভাপতি ভূপেন বৰা অংশ লৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈ ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ অংশ গ্ৰহণ পোৱা অনুষ্ঠিত হৈছিল আম আদমি পাৰ্টিৰ বৈঠক আৰু বৈঠকত নিহিত হৈছিল ভূপেন বৰা আৰু এইবাৰ বিয়লিৰ ভাগত এতিয়া কংগ্ৰেছ অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে বৈঠকত তিনিওটা দলৰে সভাপতি অংশগ্ৰহণ কৰিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈৰ ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আৰু ভূপেন বৰাৰ অংশগ্ৰহণ গতিকে পুৱাৰ ভাগত আম আদমি পাৰ্টিয়ে তিনিটা সমষ্টি দাবী কৰিছিল আৰু বিয়লিৰ ভাগত এতিয়া এই বৈঠকে বিশেষ তাৎপৰ্য বহন কৰিছে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত যিহেতু ইতিমধ্যেই যি জট লগোৱা পৰিলক্ষিত হৈছে নীতিশ কুমাৰে বিহাৰৰ যি ৰাজনীতিৰ পথ পৰিৱৰ্তন ঘটায় যি ইণ্ডিয়াত বৰ্তমান সময়ত জট লগালে নীতিশ কুমাৰে সমান্তৰালকৈ ৰাজ্যিক পৰ্যায়তো বিশেষকৈ অসমত এতিয়া জট লগোৱা পৰিলক্ষিত হৈছে কেইবাটাও দলে আম আদমি পাৰ্টিয়ে পুৱাৰ ভাগতে দাবী কৰিলে এখন সমান্তৰালকৈ বিয়লি ভাগত এতিয়া গুৰুত্বপূৰ্ণ বৈঠক বৈঠকৰ পাছৰ মন্তব্য আছে আমাৰ হাতত সেই মন্তব্য এই মুহূৰ্তত দেখুৱাইছোঁ আমি তিনিগৰাকী তিনিটা আঞ্চলিক দলৰ নেতা আমাৰ যিখিনি কথা পাতিবলৈ বাকী আছিল আমি সেই কথাখিনি পাতিছোঁ আৰু ইণ্ডিয়া এলায়েন্সত যিটো আজি নীতিশ কুমাৰ ডাঙৰীয়া ওলাই গৈছে বুলিয়ে ক'ব লাগিব কিন্তু আমি সকলোৱে সিদ্ধান্ত লৈছোঁ যে অসমত আমি ৰাইজৰ পক্ষত বিজেপিৰ যিটো নীতি আৰু বিজেপিৰ যিটো ভ্ৰষ্টাচাৰ দুৰ্নীতি সাম্প্ৰদায়িক ৰাজনীতি এই কথাবিলাকৰ বিৰুদ্ধে আমি সকলোৱে বিৰোধিতা কৰি পেলাই একত্ৰিত হৈছোঁ আৰু সেই বিৰোধিতা অব্যাহত থাকিব সেই যুঁজ অব্যাহত থাকিব আৰু লোকসভা নিৰ্বাচনত আমি কেনেকৈ আৰু শক্তিশালীভাৱে অৱতীৰ্ণ হ'ব পাৰোঁ তাত আমি প্ৰত্যেকজনৰ প্ৰতিটো দলৰ নেতাৰ আমাৰ যিখিনি কথা বতৰা সেইখিনি আমি আদান প্ৰদান কৰিছোঁ সেইখিনি আজি মূল কথা আৰু এয়া বৈঠকৰ অন্তত ভূপেন বৰাৰ মন্তব্য আৰু লক্ষণীয় হ'ব 2024ৰ আগত যিহেতু লক্ষণীয় হৈ পৰিছে ৰাজনৈতিক প্ৰেক্ষাপট ৰাষ্ট্ৰীয় প্ৰেক্ষাপততে হওক অথবা ৰাজ্যিক প্ৰেক্ষাপততে হওক বিশেষভাৱে এতিয়া লক্ষণীয় হৈ পৰিছে ইণ্ডিয়া যি জোটবন্ধন সেয়া থাকে নে নাথাকে সেয়া লক্ষণীয় হৈ পৰিছে এই মুহূৰ্তত আৰু এনেদৰেই ঘনাই ঘনাই বৈঠক অনুষ্ঠিত হৈছে ইখনৰ পাছত সিখন